আজি পাঁচ নৱেম্বৰ সুধাকণ্ঠৰ দশম মৃত্যুবাৰ্ষিকী। কিন্তু এই দশম মৃত্যুবাৰ্ষিকীটো সুধাকণ্ঠৰ একালৰ প্ৰাণৱন্ত আৰু বৰ্তমানে জৰাজীৰ্ণ কলিয়াবৰৰ কুঠৰীৰ ঘৰখন উকা হৈ পৰিল। উল্লেখযোগ্য যে এই ঘৰটোতে নিৰলে বহি সুধাকণ্ঠই সৃষ্টি কৰিছিল বহু কালজয়ী গীত। কিন্তু বৰ্তমান এই ঘৰটোৰো অৱস্থা তথৈবচ। মন প্ৰজাপতি কথাছবিৰ একালৰ শ্বুটিংস্থলী এই বাসগৃহটোৰ বৰ্তমান জৰাজীৰ্ণ ৰূপ। চৰকাৰী সদিচ্ছাৰ অভাৱে জুৰুলা কৰা ঘৰটোৰ ক্ষেত্ৰত বৰ্তমানৰ চৰকাৰখনে মাজুলীত হোৱা বিশেষ অধিৱেশনত বিশেষ প্ৰস্তাৱ লৈ সংৰক্ষণৰ ব্যৱস্থা ঘোষণা কৰিছিল আৰু মন্ত্ৰী বিমল বৰা আহি সুধাকণ্ঠৰ বাসগৃহটো সংৰক্ষণৰ ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি দিয়ে আৰু অনতিপলমে কাম আৰম্ভ হোৱাৰ কথাও উল্লেখ কৰে। কিন্তু বৰ্তমানেও কাম আৰম্ভ নোহোৱা সুধাকণ্ঠ ভূপেন হাজৰিকাৰ দশম মৃত্যুবাৰ্ষিকীৰ দিনাও বাসগৃহটোৰ গেটত ওলমি ৰল বৃহৎ আকাৰৰ এটা তলা। উল্লেখ্য যে 14 বিঘা ভূমিৰে পৰিবেষ্টিত এই সুধাকণ্ঠৰ গৃহ চৌহদত আছে বহু মূল্যৱান ফল মূলৰ লগতে ঔষধি গছ। একালত পাহাৰ ভৈয়ামৰ সমন্বয়ৰ থলী আছিল এই ঘৰখন। কিন্তু বৰ্তমান জৰাজীৰ্ণ ৰূপ লোৱা ঘৰখনত সুধাকণ্ঠৰ মৃত্যুদিনা উকা হৈ ৰোৱা দেখা গ'ল। সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱৰ দশম মৃত্যুবাৰ্ষিকী, কিন্তু আমি কুঠৰীবাসী হিচাপে অতি দুখেৰে জনাওঁ যে তেখেতৰ যিখন কুঠৰীত যিমানটো প্ৰাণ আছিলে সেই প্ৰাণ অনুপাতে আমাৰ কুঠৰীত যিকোনো অনুষ্ঠান কৰিব পৰাকৈ তেখেতৰ যিটো বাসগৃহ আছিলে সেই বাসগৃহটো তলা ওলমি থকাৰ কাৰণে আমি সেই কাম আজি আনুষ্ঠানিকভাৱে কৰিব পৰা নাই। গতিকে আমি অতি দুখেৰে হ'লোঁ কুঠৰী তিনিআলিতে তেখেতৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰি আমি সন্মানটো ৰক্ষা কৰিছোঁ। গতিকে ইয়াৰ পিছত সেই জেগাকণ যাতে আমাক এনেকৈ বছৰি তেখেতক সন্মান জনাবলৈকে জেগাকণ আমাক উলিয়াই দিয়ে তাকে আমি আশা কৰিলোঁ। সকলো অসমবাসী ৰাইজলৈ মই আজি ইয়াৰ পৰাই নমস্কাৰ দিছোঁ। মোৰ নাম যুগমাই নিয়োগ, মই এই ডক্টৰ ভূপেন্দ্ৰাৰ ঘৰখনতে থাকোঁ। আজি ভূপেন্দ্ৰাৰ শ্ৰাদ্ধত নপতাৰ বাবদ এই তলা মাৰি থোৱাৰ কাৰণে আমিও বন্ধ হৈ আছোঁ আৰু আমি তাৰ বাবদ দাদাৰ থাকিব দাদাৰ ঘৰত থকা অৱস্থাৰ পৰা আমি দাদাৰ নিয়ম প্ৰণালী সকলোখিনি আমি কৰি আহিছিলোঁ। সেইৰ বাবদ আজি যে চাকি বন্তি এগছো দিব নোৱাৰিলোঁ তাৰ বাবদ আমি বহুত অন্তৰত দুখ পাইছোঁ। সদায় আমি দাদাৰ গধূলি দুপৰীয়া দাদাৰ নামত আমি চাকি বন্তি জ্বলাই এই ঘৰখনত লালন পালনকৈ দাদাৰ ঘৰতে থাকি ল'ৰা ছোৱালী পোহপাল দি ডাঙৰ দীঘল হ'লোঁ। আজি যে চৰকাৰে তলা লগাই থৈছে ঘৰখনত, এতিয়াতো আপোনালোকক মই তাৰ বাবতে আপোনালোকক জনাইছোঁ। আমি দেৱৰ মৃত্যুবাৰ্ষিকী জন্মবাৰ্ষিকী পতা হয় কুঠৰীত। তেখেতে কৈছিলে কুঠৰীখন মোৰ হিয়াৰ আমঠু আৰু মোৰ জিৰণি ঘৰ। কিন্তু আজি দুৰ্ভাগ্যজনক কথা চৰকাৰৰ মালিক পক্ষৰ মানে যুঁজত আজি ভূপেন হাজৰিকাৰ ঘৰটো আজি তলা লাগি আছে গেটত। গতিকে আমি খুব দুখেৰে আজি আমি তাত আমি ভূপেন হাজৰিকাৰ মৃত্যুৰ তিথিখন আমি পাতিব নোৱাৰিলোঁ। তথাপিও কুঠৰীবাসী ৰাইজে ভূপেন হাজৰিকাক বাদ দি আমি চলিব নোৱাৰোঁ। পুখুৰীখন যিহেতু তেওঁ হিয়াৰ আমঠু আৰু পুখুৰীবাসী ৰাইজো ভূপেন হাজৰিকা হিয়াৰ আমঠু বুলি কৈ আজি চন্দ্ৰফুকনৰ শিল্পীপ্ৰাণ চন্দ্ৰফুকনৰ ঘৰৰ সন্মুখতে পুখুৰী তিনিআলিতে আমি তেখেতৰ অনুষ্ঠুপীয়াকৈভাৱে আমি পুখুৰীসমূহ ৰাইজ লগ হৈ তেওঁৰ মৃত্যুবাৰ্ষিকীটো পালন কৰিছোঁ। ইয়াৰ পৰা মই চৰকাৰক অনুৰোধ জনাইছোঁ যদি অতি সোনকালে এই মীমাংসাৰ মালিক পক্ষ আৰু চৰকাৰৰ যি ভূপেন হাজৰিকাৰ মাটিকণলৈ যিটো কেচকাল লাগি আছে সেই কেচকালটো ভাঙি পেলাই যে পুখুৰীবাসী ৰাইজক যাতে তেওঁ ঘৰটো সংৰক্ষণ কৰি অসমৰ অসমবাসী ৰাইজক যাতে এটা ভাল পৰিৱেশলৈ লৈ যায় সেয়ে মই অনুৰোধ জনাইছোঁ যে অতি সোনকালে চৰকাৰে এই মীমাংসাটো কৰি ৰাইজক এটা সুধি মানে ভাল এটা হেৰি দিয়ক। মধ্য অসম নগাঁৱত বিভিন্ন সুবিধাৰ সৈতে আৰম্ভ হৈছে আৰ ডি অটোজন হোণ্ডা ডিলাৰ। আৰ ডি মটৰ্ছৰ অন্য এক সংযোজন আৰ ডি অটোজন হোণ্ডা ডিলাৰত আপুনি একেলগে পাব চেলছ, চাৰ্ভিচ, স্পেয়াৰ, ইঞ্চুৰেঞ্চৰ বিশেষ সুবিধা। তদুপৰি কম টকাৰ ডাউন পেমেণ্ট আৰু ল' ইণ্টাৰেষ্টৰ সুবিধা।
अक सीमान नारतीय पूजा उपलक्षे अक्टोबर माह अपनी बैक पास स्कूटी क्रय पा आकर्षण पुरस्कार यार सार्विसिंग डिसेम्बर माह आज 100% रेहाई 5% स्पेयर पार्टस रेहर व्यवस्था गति के पलम क्य आजिए जाओ डि अटोजन होंडा डीलार क्रय कर मन पसंद दुचकिया वाहन आम ठिकना डिमरुपुरी नियर काली मंदिर आमार जोगाजोग नम्बर 6001998531 9613061979 9864074219 ईमेल आईडी mail.rdautojon@gmail.com